অনামিকা দুৱৰাৰ সৈতে মোৰ অন্তিম আলাপ। বিশ্বাস কৰা অনামিকা দুৱৰা, তোমাৰ অবিহনেই এতিয়া মই জীৱনত বিচাৰিবলৈ শিকিছো ক্ৰমশ। কষ্ট হৈছে, বৰ কষ্ট হৈছে, সঁচা কষ্ট হৈছে। হওক, অৱশ্যে এতিয়াও মই অভ্যস্ত হৈ পৰা নাই তুমিহীনতাৰ যন্ত্ৰণাবিলাসত। কিন্তু আত্মহত্যা, থেত, ইমান ফাল্টু কাম মই নকৰো কেতিয়াও। প্লিজ মোক এৰি নাযাবা, মা কচম, তোমাৰ অবিহনে মই মৰি যাম, জানা। তেনে কোনো নাটক নকৰো মই। তুমি নিৰ্ভয়ে হোমাগ্নিত জাহ যাবলৈ দিব পাৰা তোমাৰ প্ৰেমিক বন্ধুৰ নীলাখামৰ চিঠিবোৰ, ভাল পোৱাৰ উপহাৰ। তুমি কুশলে থাকা, সুখী হোৱা, মোৰ বিষাদ নগৰী নাজিৰাৰ অনামিকা দুৱৰা। মোৰ বাবে তুমি মুঠেও দুখ নকৰিবা। থকালৈকে মোৰ এবুকু বিষাদ, থকালৈকে বিষাদত নষ্টালজিয়া, আৰু নষ্টালজিয়াত আমাৰ প্ৰেমৰ দিনৰ শব্দ কবিতা গান। নিজকে মই বিলীন হবলৈ নিদিওঁ এন্ধাৰত। মোৰ বাবে তুমি মুঠেও দুখ নকৰিবা। মাথো বিদায় পৰত অন্তত এবাৰ হাঁহি দিবা অনামিকা। তোমাৰ যাদুকৰী হাঁহিৰ শব্দত শেষবাৰৰ বাবে চিকমিকাই উঠিবলৈ দিবা মোৰ সুখৰ মুদ্ৰা, শেষবাৰৰ বাবে, শেষবাৰৰ বাবে। কষ্ট, যন্ত্ৰণা, বিষাদ, তোমাৰোতো কষ্ট হব মইহীনতাৰ হুমুনিয়াহত। কিদৰে তুমি মোক জনাবা বিদায় অনামিকা দুৱৰা, কিদৰে জনাবা বিদায়? নে দেৱদাসৰ পাৰৰ দৰে চিঞৰি উঠিবা তুমি মোলৈ চাই? দেৱদাস হব নোৱাৰো মই, এতিয়াই কৈ থলো তোমাক, দেৱদাস হব নোৱাৰো। আত্মহত্যা কৰিম বুলি ভয় নাখাবা তুমি। তোমাৰ অবিহনেই এতিয়া মই জীৱনত বিচাৰিবলৈ শিকিছো ক্ৰমশ। যদিও জানো বৰ কষ্ট হব, তুমিহীনতাৰে জীয়াই থাকিবলৈও বৰ কষ্ট হব। কষ্ট হলেও হওক, মাথো তুমি কুশলে থাকা, সুখী হোৱা অনামিকা দুৱৰা।